পৃথিৱীত যিমানবিলাক প্ৰাণী আছে অন্তত গৰুৰ গোবৰো গোবৰুৱা নামৰ পতংগটোৱে খায় আহাৰ হিচাপে কিন্তু কুকুৰে একমাত্ৰ প্ৰাণী যাৰ বিষ্ঠাক কোনো কীট পতংগই নাখায় তাৰমানে আমাক কি বুজালে জিতু বাই কে নাই নাম কৃষ্ণ ৰত্ৰ অচিষ্ট গৰ্তটো কৰি সি সি অপিত্ৰ যি বাক্যত কৃষ্ণৰ নাম নাই সি চুৱা পাতনিতকৈও লেতেৰা বুলি কৈছে যিজনে সেই বাক্য আশ্ৰয় নকৰে কৃষ্ণৰ নাম আশ্ৰয় নকৰে সেই ব্যক্তিজন তেতিয়াহ'লে কিমান লেতেৰা সেইটো আমি চিন্তা কৰাটো অতীব প্ৰয়োজন যে কুকুৰৰ বিষ্ঠাতকৈও অপবিত্ৰ কোনবিলাক যি বাক্যত কৃষ্ণ নাম নাই যি ব্যৱস্থাত কৃষ্ণ নাম নাই সেইকাৰণে গুৰুজন বস্তুৱে সিদ্ধান্ত দিছে আমাক সুন্দৰভাৱে যিটো বাক্যে আচৰি গুণ নাম মাধৱৰ যি বাক্যত কৃষ্ণ নাম প্ৰকাশমান হৈ আছে সিহে সৰু পাপ জনসমূহৰ সি ব্যৱস্থাটোৰ জৰিয়তে জীৱৰ কল্যাণ সাধন হয় এতিয়া আমি সমস্ত জনাই তাকেই শিৰোগত কৰি যদি চিন্তা কৰোঁ তেতিয়াহ'লে কোনোবাই কাৰোবাক এগিলাচ যদি পানীও দিব লগা হয় তেতিয়াহ'লে সেই পানীগিলাচ আগবঢ়াই দিওঁতেও কৃষ্ণ বুলি কৈ দিয়াটো শাস্ত্ৰসন্মত হয় ঘোষাই এজোকা গাই সেৱা কৰি দিবলৈ হয়তো সময় নহ'বও পাৰে অন্তত পাঁচশ টকীয়া বা এশ টকীয়া এখন কাৰোবাক দিওঁতেও কৃষ্ণ বুলি কৈ দিয়াটো অতিবৰ প্ৰয়োজন যদি কৃষ্ণ নামটো কৈ দিয়া নাযায় তেতিয়াহ'লে সেই কুকুৰৰ বিষ্ঠাতকৈও অপবিত্ৰ বুলি শাস্ত্ৰই সিদ্ধান্ত দিছে তামোলৰ বতাহভাগেই হওক চাহৰ বাতিটোৱেই হওক যিয়ে নহওক আমি যদি আগবঢ়াই দিওঁতে কৃষ্ণ নাম আশ্ৰয় কৰি আগবঢ়াই দিয়া যায় তেতিয়াহ'লে সেইটো শাস্ত্ৰসন্মত আৰু যদি কৃষ্ণ নামকৈ আগবঢ়াই দিয়া নাযায় তেতিয়াহ'লে সি বিষ্ঠাতুল্য বুলি কৈছে মোটামুটি দ্বিতীয় স্কন্ধৰ সাৰ তত্ত্ব পদচন্দই আমাক এনেকৈ সিদ্ধান্ত দিলে আৰু আমাৰ শৰীৰত থকা যি চৌবিছটি তত্ত্ব পঞ্চ কৰ্মেন্দ্ৰীয় পঞ্চ জ্ঞানেন্দ্ৰীয় সমান দহ দহ প্ৰাণ সমান বিছ মন চিত বুদ্ধি অহংকাৰ এই চৌবিছটা তত্বৰ দৰ্শনটো পদচন্দ্ৰ আমাক কৈ গৈছিল আমি মাত্ৰ অকণমান সংযোগ কৰি দিয়া হৈছে এৰা অ হৰি গুণ নগাই কৰৈ আন সে ব্যাখ্যান জানা জিভা ভৈলতাৰ বেংগৰ সম আমাৰ জিভাখনৰ কামটো কি আমি সকলোৱে জানো নামঘোষা শাস্ত্ৰত সেই জিভা সদাটোৰ মধুৰেখে প্ৰিয় মাত্ৰ জান তই ৰসৰ সাৰগ হেৰৌ জিভা তইতো জান জ্বলা টেঙা তিতা মিঠা কেঁহা প্ৰত্যেকটো বস্তুৰ সোৱাদ কেনেকুৱা তই জান আৰু তই শৰীৰটোক সেই সোৱাদটো দিছ কিন্তু মনত ৰাখিবি এই সকলোবিলাক সোৱাদতকৈ আৰু এটা অমৃত আছে সেই অমৃত হ'ল নাৰায়ণৰ নাম গতিকে আনতেজি নিৰন্তৰে নাৰায়ণৰ নাম অমৃতকো কৰিও কাত্ৰ পাণ হেৰৌ যি ভাঙ তই কেৱল নাৰায়ণ নাম অমৃত পাণ কৰি শৰীৰৰ লগতে জীৱআত্মাক এই সংসাৰৰ পৰা তৰি যোৱাৰ পথটো তই অতিব সোনকালে ধৰিবলৈ চেষ্টা কৰ এইবুলি জিভাখনক অন্তত আমি মনে বুজাবৰ বাবে চেষ্টা কৰাটো অতিব প্ৰয়োজন যিখন জিভাই কৃষ্ণ কথা ক'বলৈ বেয়া পায় কেৱল আন কথাবিলাক বসানি বসানি ভাল পায় তেতিয়াহ'লে সেইখন জিভা ভেকুলীৰ জিভা বুলি কৈছে তেনেকুৱা এখন জিভা আমাৰ যাৰ লগত আছে তেতিয়াহ'লে মানুহজনক শাস্ত্ৰই ভেকুলী বুলি কৈছে এতিয়া আমি ভেকুলীত পৰিছোঁ নেকি যদি চিন্তা কৰোঁ তেতিয়াহ'লে সৰুতে বিদ্যালয়ত আমি পদ্য এটা পঢ়িছিলোঁ নহয় অ ফুল অ ফুল নুফুল কিয় গৰুৱে যে আগ খাই মই নুফুলিম কিয় বোলে অ' গৰু অ' গৰু আগ খাওঁ কিয় অ' গৰখীয়াই যে মোক নৰখে মইনো নাখাম কিয় বোলে ঔ গৰখীয়া গৰু নৰখ কিয় এই ৰান্ধনীয়ে ভাত নিদিয়ে মই কেলে ৰখিম ৰান্ধনীক সোধা হ'ল ভাত নিদিয় কিয় বোলে খৰিকটীয়াই খৰি নিদিয়ে মই কেনেকৈ ভাত ৰান্ধিম বোলে খৰিকটীয়া খৰি নিদিয় কিয় মেঘে যে বৰষুণ দিয়ে মই কেনেকৈ শুকান খৰি আনি দিম অ' মেঘ অ' মেঘ বৰষুণ দিয় কিয় ভেকুলীয়ে যে তোৰ তোৰাই মইনো নিদিম কিয় ভেকুলী সোধা হ'ল অ' ভেকুলী অ' ভেকুলী তোৰ তোৰাই থাক কিয় ভেকুলীয়ে উত্তৰ দিছে বোলে বোপা ককাৰ হস্ত মইনো এৰিম কিয় তাকে একাদশ স্কন্ধত কৃষ্ণ উদ্ধৱ সংবাদৰ জৰিয়তে ক'লে কটুমণ্ডমতী শাস্ত্ৰ নকৰে বিচাৰ কৰৈ কুল ধৰ্ম পূৰ্ব পুৰুষ আচাৰ সেইসকলকে ভেকুলী বুলি কৈছে যে শাস্ত্ৰ বিচাৰ নকৰে কৃষ্ণ নাম আশ্ৰয় কৰিবলৈ কৈছে এইটো বিচাৰ নকৰি কেৱল বাকী নীতি নিয়মবিলাকক পূৰ্বৰ পৰা পৰম্পৰাগতভাৱে ককা দেউতাসকলে কৰি অহাৰ কাৰণেই আমিও কেনেকৈ এৰি দিম বুলি তাকেই সাত সাৱটি ধৰি কৰি থকা সেই ব্যৱস্থাটোৰ মাজত আমি সোমাই থকাসকলক শাস্ত্ৰই এনেকৈ ককৰথনা কৰিছে একেবাৰে চূড়ান্ত সিদ্ধান্ত মনুষ্যৰ পায় হৰি ন ভজিলাৰ অৱশ্যে শুইবা হা ভাই ত্ৰিনৰুহিলা সে জীৱ উত্তম পাত্ৰ মনুষ্য শৰীৰটো তোমালোকক দিছোঁ কিন্তু এই উত্তম পাত্ৰ মনুষ্য শৰীৰটো পায়ো যদি কৃষ্ণনাম আশ্ৰয় নকৰা মোৰ চৰণলৈ নাহা তেতিয়াহ'লে তোমালোকে পুনৰ চৌৰাশী লক্ষবাৰ বিভিন্ন জোনিত অৱতৰণ কৰি পুনৰ এই সংসাৰলৈ আয়াজাত কৰি থাকিব লাগিব সিদ্ধান্ত দিলে এইৰা শ্ৰৱণ কীৰ্তন মাত্ৰ কৰিব কৃষ্ণৰ ইন্দ্ৰিয়জিনী শৈবে কৃতাৰ্থ সি নৰ শ্ৰৱণ কৰা কীৰ্তন কৰা মাত্ৰ সৰ্বশক্তিমান ইসতত্ত কৃষ্ণদেৱৰ নাম কাৰ ওচৰত সাধু সন্ত মহন্ত ভকত বৈষ্ণৱৰ সংগত আৰু তেতিয়াই ইন্দ্ৰিয় যেনী সেই নৰ কৃত কৃত হৈ যাব পাৰিব বুলি সিদ্ধান্ত দিছে আৰু ইয়াৰ পাছত আছে দোলৰি চন্দ্ৰ ঈশ্বৰ তত্ত্ব কথন কৃষ্ণ হিৰাম ঋষি সোণ কৰ প্ৰশ্ন মনোহৰ শুনি সুতে কৈবে লৈ লা শুনামুনি গণ শুয়া এক মন তাত পাছে যে ন ভলা শ্ৰীৰাম শোকদেৱতাৰ বাক্যসাৰো ধাৰ শুনি ৰাজ কৃষ্ণ ৰচৰণে একান্ত যতনে নিষ্কামে ধৰিলা চি ত ৰাম ভাৰ্যাপুত্ৰ ধন শৰীৰ স্বজন ৰাজ্যবাদী আন যত সবাৰো মমত এৰিয়া শোক পুচিলাই চৰত কৃষ্ণ গুণ নাগান কৰিতেশ্ৰৱণ ভৈ গৈলা শ্ৰদ্ধা উদয় মৰণ সময় জানি মহাস ধৰ্ম অৰ্থ কামস আমি সমস্ত জনাই কম বেছি পৰিমাণে বুজি পাওঁ যে বিষ্ণুৰ নৈমিষ ক্ষেত্ৰ মহাপুণ্য স্থান মান্য কৰি সোতক পাতিলা সত্ৰ তথা সৌনক প্ৰমুখ্যে শুনে ভাগৱত কথা আঠাইছ হাজাৰ ঋষি বেদত প্ৰধান সেই বেদশাস্ত্ৰত পাৰ্গত আঠাইছ হাজাৰ ঋষিমুনিয়ে মহামানি শোকগুৰুৰ আশিষ ধন্য হৈ সোতগুৰুক মান্যতা প্ৰদান কৰি বিষ্ণুৰ নৈমিষ ক্ষেত্ৰত আসনত উপবিষ্ট কৰোৱাই তেৰাৰ মুখ পদ্মসন্তে কৃষ্ণ কথা ভাগৱত কথা শ্ৰৱণ কীৰ্তন মহাভক্তি আশ্ৰয় কৰি জীৱন ধন্য কৰাৰ মানস কৰিছিল ঋষি সৌনকৰ প্ৰশ্ন মনোহৰ শনি সোতে কৈবে লৈলা শৌনক ঋষিয়ে মুখ্য আঠাইছ হাজাৰ ঋষিমুনিৰ হৈ প্ৰশ্ন কৰিছে আৰু সেই প্ৰশ্ন শুনি মহামানী সোতগুৰুৱে উত্তৰ দিবলৈ আগবাঢ়িছে শুনা মুনিগণ শুয়া এক মন তাঁত পাছে যে ন ভৈলা তাৰপাছত কি হ'ল তোমালোকক মই ক'ব বিচাৰিছোঁ তোমালোকে এক মন হৈ শুনা এক মন হৈ শুনিলে কি কি লাভ হ'ব প্ৰথম স্কন্ধত খুব সুন্দৰভাৱে কথাখিনি কৈ গৈছিল ইৰামে শুনা সভাসদ পদ মহভা গৱত সেই সভাসদবৰ্গ মহাভাগৱতৰ কথা শুনা পুৰাণৰ সূৰ্যশাস্ত্ৰ শুনি অ মহ কেনেকৈ শুনিবা অহূয়া এক শৰণ যিজনে শোণৈ আক পাৱৈ পৰমপদুখে নিষ্টৈ মায়াক এক হৰণীয়া হৈ একমনে যি জীৱ আত্মাই অৰ্থাৎ হৰিধাৰী মনুষ্যই এই অমৃতময় কৃষ্ণ নাম আশ্ৰয় কৰিব তেওঁৰ মহান লাভ হ'ব পাবই পৰম পদ সুখে নিষ্ঠৰৈ মায়াক মায়াৰ পৰা হাত সাৰি সুখেৰে পৰম পদ প্ৰাপ্ত হ'ব আৰু এই কথাটোকে মহামানী শতগুৰুৱে আঠাইছ হাজাৰ ঋষিমুনিক প্ৰকাশ কৰিছে সাৱধান হৈ এক মনে শুনা যে শোকগুৰুৱে যি কথা পৰীক্ষিত ৰাজাৰ আগত কৈছিল কৃষ্ণৰ চৰণে একান্ত যতনে নিষ্কামে ধৰিলা চিত্ৰ ময়ো তোমৰা হ'বৰ আগত সি পৰম সত্য পুনশ্চ দৰ্শন কৰাব বিচাৰিছোঁ তোমালোকে এক মন হৈ সাৱধানেৰে শ্ৰৱণ কৰা পৰীক্ষিত নামৰ জীৱ আত্মাই কি কৰিলে জানানে ভাৰ্যা পুত্ৰ ধন হৰীৰ সজন ৰাজ্য আদি আনুযত সবাৰু মমত এৰীয়া শোকত পুচিলা ঈশ্বৰ তত্ত্ব যিহেতু সাতদিন সাত ৰাতিৰ অন্তত তেওঁ এইখন সংসাৰ এৰিব লাগিবই কাৰণ এয়া ঋষিৰ অভিশাপ পৰম সত্যটোক দৰ্শন পোৱাৰ লগে লগে পৰীক্ষিত নামৰ জীৱআত্মাই এই সংসাৰত অৱস্থান কৰি থকা আত্মীয় স্বজন ইষ্ট মিত্ৰ কুটুম্ব পুত্ৰ পৰিবাৰ ৰাজ্য ধন ঐশ্বৰ্য বিভূতি সমস্তৰ মহ ত্যাগ কৰি দিলে এৰি পেলালে আৰু এৰি ঈশ্বৰ পুৰুষৰ তত্ব দৰ্শন কৰাবৰ বাবে শোকগুৰু চৰণ কমলত সেৱা নিবেদন কৰিছে কৃষ্ণ গুণগান কৰিতে শ্ৰৱণ হৈ গৈলা শ্ৰদ্ধা উদয় আৰু সকলোৰে মমত মোহ এৰি দিয়াৰ লগে লগে কেৱল কৃষ্ণদেৱৰ নিৰ্গুণ নাম শ্ৰৱণ কীৰ্তন কৰিবৰ বাবে হৃদয়ত শ্ৰদ্ধা ভক্তি উৎপন্ন হৈ গ'ল এৰা সবে পৰি মনে কৃষ্ণ স্মৰী শোকচৰণ কৃতাঞ্জলি ধৰি আতিমৃদু কৰি বীণাৱ্ত মহাৰায় ধন্যমনিবৰ তোমাৰ সাক্ষাতে পালো প্ৰমাণ মূৰমোহাল তাতো ততকাল কৰিলে সবে নিৰ্জান মৰণৰ সময়ত হ'লেও মই বুজিব পাৰিছোঁ সেই শোকদেৱ সেই শোকগুৰু যে কৃষ্ণনামেই সাৰ অৰ্থাৎ গুৰুজন বস্তুৱে আমাক দৰ্শন কৰাইছে শ্ৰৱণ কীৰ্তন কৰি বৈকুণ্ঠ কজাই ধৰ্ম অৰ্থ কামমোক্ষ কৃষ্ণনাম শ্ৰৱণ কৰা কৃষ্ণ নাম কীৰ্তন কৰা এই শ্ৰৱণ কীৰ্তন মহাভক্তিৰ মাধ্যমেৰে জীৱই ধৰ্ম অৰ্থ কাম মুখ্য এই চতুবৰ্গ সহজতে সাধন হয় আৰু এই কথাটো পৰীক্ষিত নামৰ জীৱ আত্মাই অনুধাৱন কৰিব পাৰিছে আৰু অনুধাৱন কৰি মহামানী শোকদেৱৰ চৰণ কমলত সেৱা নিবেদন কৰি প্ৰকাশ কৰিছে এনেকৈ